নমস্কাৰ। আজি বহুত দেখি আছোঁ, বহুতকে ধৰক দেখিছোঁ, এনেকুৱা ধৰণেও দেখিছোঁ কোনোবাই চৰকাৰৰ কথা ভালকৈ কৈ আছে বা কোনোবাই বেয়াকৈ কৈ আছে। সেইটো কথা বাৰু বাদ দিছোঁ, কিন্তু যিখিনিয়ে বেয়াকৈ কৈ আছে তেওঁলোকে কোৱা প্ৰথমতে বন্ধ কৰক। কাৰণ কি, আমাৰ অসমৰ চৰকাৰে যিখিনি আমাৰ কাৰণে কৰি আছে বহুত যথেষ্ট আমাৰ কাৰণে। আমি এতিয়া যিটো পৰ্যায়ত আছোঁ, যিখিনি আমাৰ ইয়াত হোৱা নাই, বেলেগত যিটো হৈ আছে, কিন্তু আমাৰ ইয়াত যিখিনি হোৱা নাই সেইখিনি একদম চিৰসত্য কথা, আমাৰ হেমন্ত বিশ্ব শৰ্মা ছাৰ বা দাদাৰ কাৰণে হোৱা নাই। তেওঁ এজন বহুত বেলেগ ধৰণৰ মানুহ, তেওঁৰ ওপৰত কোনোবাই বিতৰ্ক কৰিও লাভ নাই বা কিবা বেয়াকৈ কৈও লাভ নাই। কাৰণ কি, তেওঁ যিখিনি কৰি আছে তেওঁ পূৰা কি ক'ম আৰু, মানে ভাল কৰি আছে। বেলেগ একো বেয়া বিপথে কোনো ভবা নাই। যোনে যোনে এইবিলাক কৰি আছে, যোনে যোনে বেয়াকৈ ভিডিঅ' বনাই আছে তেওঁৰ নামত, প্লিজ একেবাৰে হাত জোৰ কৰি কৈছোঁ আপোনালোকক, যাতে সেইখিনি কৰা আপোনালোকে বন্ধ কৰক। আৰু সেইবিলাক এনেই বেকাৰ উৰা বাতৰি উলিয়াই কিবা এটা চেনেল খুলি লাভ নাই। যি কৰক ভালকৈ কৰক, তেতিয়াহ'লে অসমৰো নাম হ'ব, আৰু অসম এতিয়ালৈকে অসমৰ নাম হৈ আছে। আৰু সেনেকৈ থকাটো যদি বিচাৰিছে, চবে ঘৰত থাকক, ভালকৈ থাকক, সুৰক্ষিত হৈ থাকক, বাছ সিমানেই লাগে। আপোনালোকক কৈছোঁ এটা কথা, যে হেমন্ত বিশ্ব শৰ্মা দা আমাৰ ডিফুলৈও গ'ল। ডিফুলৈ গৈ পেলাই তাতো গৈ পেলাই 500খন বেড উইদাউট এনি পেচেণ্ট অফ কোভিড-19, তেওঁ 500খন বেড তাত অলৰেডি প্ৰভাইডেড কৰি আহিছে। কিহৰ কাৰণে, তেওঁৰতো ইমান দূৰ, তেওঁ স্বাস্থ্যমন্ত্ৰী হয়, হয় ঠিক কথা, তেওঁ সিমানখিনি কৰিবলৈ তেওঁৰ অধিকাৰ আছে, তেওঁ কৰি আছে, এতিয়ালৈকে কৰি আছে, কৰি যাব, তেওঁ কৰি আছে। আপোনালোকে মাজত মাত মাতি একো লাভ নাই। ডিফুত গ'ল, 500খন বেড খুলি দিলে, এতিয়া আকৌ দুদিন তিনিদিন পিছত যদি আপোনালোকে নিউজ উলিয়াই দিয়ে যে 500খন বেড, এতিয়া যেতিয়া তেওঁ গৈছে, কিছুমানে তেনেকৈ উলিয়াব চাগে, মোৰ মতে আৰু দেই, মানে মই কথাটো ক'বলৈ বিচাৰিছোঁ আপোনাৰ, মানে যিখিনিয়ে জানে যে এইখিনি দুষ্ট দুষ্ট বুলিয়ে ক'ব পাৰি বা বেয়া মানুহ বুলি ক'ব পাৰি, এইবিলাক যোনে তেনেকুৱা মানে বিপৰীতকৈ মানে চৰকাৰৰ কথা বা আমাৰ হেমন্ত বিশ্ব শৰ্মা দাৰ ওপৰত মানে বেয়া কিবা এটা মানে উলিয়াই পেলায়। কিন্তু তেওঁৰ মাকেও কৈছে এবাৰ নিউজত, সেইটো 3 বছৰ হৈ গৈছে, পাৰফেক্ট ডেটটো মোৰ মনত নাই, 3 বছৰ নে 2 বছৰ ছামথিং কিবা এটা হৈছে, তেওঁ মাকেও কৈছে তেওঁ কেনেকুৱা ধৰণৰ বা কিবা, খুব সুন্দৰ মানুহ এজন। আৰু এই ডিফুত গৈ পেলাই যে এইটো কৰিলে, প্লিজ ডিফুৰ ৰাইজক কৈছোঁ চবে যাতে তেওঁক সহায় কৰে, যিখিনি সন্থা আছে, যিহে আছে, চবে যাতে তেওঁক মানে খুব ভালভাৱে তেওঁক মানে সহায়টো কৰে। সহায় আপুনি কৰিবলৈ কোৱা নাই যে হেমন্ত বিশ্ব শৰ্মাদাক বোলে টকা দি পেলাই সহায় কৰক, সেইটো কথা মই ক'বলৈ যোৱা নাই। মই এটা কথা ক'বলৈ গৈছোঁ যে আপোনালোকে কৰক, সহায় কৰক, এনেকুৱাকৈ কৰক, সন্থাখিনিয়ে নিজে ডিষ্টেঞ্চ মেইনটেইন কৰক, নিজে ডিষ্টেঞ্চ মেইনটেইন কৰি পেলাই তেওঁ যিখিনি কাম তাত এনি টাইম এটা এজন এজন মানুহ লগাই কৰিব নোৱাৰে, আপোনালোকে নিজে কৰক। সন্থাখিনি কথাহে কৈছোঁ দেই, চব মানুহ আকৌ ওলাই আহিব নালাগে সেইটো বুলি। এতিয়া ডিফুত এইটো কিবা কি বুলি কয়, এইটো সন্থাটোৰ এইটো কি আছিলে নামটো, হা কেছে, চৰি পাহৰি গৈছিলোঁ, কেছ একচুৱেলি যোন
কেছে ল'ৰাখিনিও এতিয়া হিমন্ত বিশ্ব শৰ্মাদাক সহায় কৰক, যোনে হওক সহায় কৰক। কাৰণ কি, আপোনালোকে বহুত ভালতে আছে এতিয়ালৈকে, কাৰ্বি আংলংখন বহুত ভাল হৈ আছে, আৰু তেওঁ অলৰেডি 5খন বেড ডিফুট প্ৰভাইডেড কৰি পেলাই গৈছে যে হ'ব পাৰে। কিন্তু অথনি কথাটো মই এৰি দিছিলোঁ মাজতে, এনেকুৱাকৈ কিন্তু নিউজ নুলিয়াব যে বোলে হিমন্ত বিশ্ব শৰ্মাদাই ইয়াত আহি পেলাই বোলে বেড 5খন দি থৈ গৈছে, বেড 5খন দি থৈ গৈছে, তাৰপিছত আকৌ আপোনালোকে ক'ব, কেনেকৈ ক'ব যে চাওক চাওক হিমন্ত বিশ্ব শৰ্মাদাই ইয়াত বেড 5খন দি থৈ গৈছে, হিমন্ত বিশ্ব শৰ্মাদা ইয়াত আহিছিলে, হিমন্ত বিশ্ব শৰ্মা আহিছিলে ডিফুত, এতিয়া চাব 5 দিন বা 10 দিন ভিতৰত COVID-19 এটা বা দুটা কেছ হ'লেও ওলাব, কাৰণ কি তেওঁ ইয়াত ৰাজনীতি কৰি আছে, কিছুমান মানুহে তেনেকৈও কৈ আছে বা শুনি আছোঁ। প্লিজ আপোনালোকক হাতযোৰ কৰি কৈছোঁ, সেইবিলাক এনেই বেকাৰ কথা উলিয়াই লাভ নাই, চৰকাৰে যিখিনি কৰি আছে ঠিকে কৰি আছে, আমাৰ ভালৰ কাৰণে কৈ আছে বা আমাৰ ভালৰ কাৰণে কৰি আছে যি কৰি আছে, আপোনালোকে সিমানখিনিত সন্তুষ্ট থাকিলেই হ'ল। আপোনালোকক সেইটোৱে আহ্বান আমাৰ অসমৰ ৰাইজক, আৰু আৰক্ষীয়ে যিখিনি কৰি আছে, ময়ো ইয়াৰ ল'ৰা হয়, ধৰক মই এতিয়া নগাঁৱৰ ল'ৰা হয়, মই আৰক্ষীখিনিকো দেখি আছোঁ, ধৰক ক'ত কি কৰিছে ঘৰৰ পৰাই দেখিবলৈ পাওঁ বা কিবা ইউটিউবতে দেখোঁ যে এনেকুৱা এনেকুৱা কৰিছে, ভালে কৰিছে, যি কৰিছে খুব ভাল কৰি আছে, যাক মাৰিছে কিহৰ কাৰণে মাৰিব লগা হৈছে, কিয় মাৰিব লগা হোৱা নাই, তেওঁলোকে চান্স উঠাইছে নেকি, কিছুমানে আৰক্ষীকো তেনেকৈ বহুত মিছা অপবাদ দিছে, কিন্তু সেইটো নকৰিব, সেইটো ভুলতো নকৰিব, আৰক্ষীক মিছা অপবাদ নিদিব, আপোনালোকে ভুল কৰিছে কাৰণে আৰক্ষীয়ে আপোনালোকক কিবা এটা শাস্তি দিছে, সেইটো চিৰসত্য কথা। কিন্তু এটা আহ্বান আৰক্ষী, আমাৰ যিমানখিনি অসম পুলিচ বা যোনেই হওক যোনেই আছে, তেওঁলোকে ৰুল এণ্ড ৰেগুলেশ্যনত নামাৰাকে যদি কিবা এটা উপায় উলিয়াই, উপায়টো অলৰেডি মানে চৰকাৰে কৈছে, নাজানো মই ইমানখিনি নিউজো নাচাওঁ, কিন্তু মই যিখিনি চাওঁ মানে মোৰ ক'বলৈ মন গৈছে, আজি মই কৈ দিছোঁ, প্লিজ মাৰাটো বন্ধ কৰক, মাৰাটো বন্ধ কৰি লাগিলে গৈ পেলাই আপোনালোকে থানাত লৈ গৈ যোনে ভুল কৰিছে তেওঁক গৈ শাস্তি দিয়ক, যি কৰে কৰক, শাস্তি দিয়ক, মাৰাটো বন্ধ কৰক, থানাত লৈ গৈ 3-4 দিন বন্ধ কৰি থৈ দিব পাৰে, বা যদি বেছিকৈ হেৰি কৰিছে সেইটো আপোনালোকৰ ৰুল এণ্ড ৰেগুলেশ্যন মতেই যাব, যদি কোনোবাই ফাৰ্মাচীত গৈছে কিবাত গৈছে, এনেকুৱাও দেখিছোঁ যে ফাৰ্মাচীত গৈছে আপোনালোকে ধৰি পেলাই, মানে কিছুমান মানুহে নাজানিবও পাৰে, আমাৰ গাঁৱলীয়া মানুহ হয়, কিছুমান মানুহে নাজানে টেবলেটৰ নাম, আপোনালোকে সোধে যে কি টেবলেটৰ নাম, তাৰপিছত দেখিছোঁ এটা ভিডিঅ' যে মাৰি গৈছে মাৰি গৈছে, কিন্তু সেইটো কি সঁচা কি মিছা একো নাজানো আমি, সেইটো মই ক'বলৈও নাযাওঁ, বা মই সেইটোত কোৱাটোও ভুল হ'ব, এতিয়া বৰ্তমানখিনি সময়ত যিখিনি চলি আছে, বৰ্তমান এটা কথাই কৈছোঁ, আমাৰ হিমন্ত বিশ্ব শৰ্মা দাই বহুত লাগি গৈছে, লাগি গৈয়ে আছে, এতিয়ালৈকে লাগি আছে, য'ত উত্তৰাখণ্ড হওক, য'ত হওক, বিহাৰ হওক, কিবা হওক, এতিয়ালৈকে জানামতে নিউজত দেখাই আছে যে অসমত 50,000 PP আহি গ'ল, ইট ইজ ফৰ টেষ্টিং, টেষ্টিং কাৰণে আহিলে পিপিখিনি, পিপিখিনি আহিছে টেষ্টিং কাৰণে, টেষ্টিং কৰিব, তাৰপিছত কিবা হ'ব, টেষ্টিং কৰিব একচুৱেলি নহয় ইউজ কৰিবৰ কাৰণে আহিছে, ভুল কৈছোঁ, টেষ্টিং কৰিব, তাৰপিছত ধৰক ডক্টৰেও সেইটো চাব, কিন্তু আজি যিটো নিউজ দেখিলোঁ হিমন্ত বিশ্ব শৰ্মা দাইটো ডাইৰেক্টলি ধৰক মানে ডাইৰেক্টলি কি মানে সঁচা কথাটোৱে কৈয়ে দিছে যে পিপিখিনি টোটেলি আগতকৈ বহুত গুণেই ভাল, বহুত গুণেই ভাল, ডক্টৰ আমাৰ ডক্টৰ ডক্টৰ
যিকেইজন আছে ডক্টৰ যিকেইজন আছে মানে তেওঁলোকেও অলৰেডি কৈছে যে পিপিখিনি ভাল, এইখিনি ভাল আমি ইউজ কৰিব পাৰোঁ। কিছুমানে এনেই উৰা বাতৰি উলিয়াই আছে যে পিপি এনেকুৱা বেয়া হেন কিবা কিবি, সেইবিলাক ওলোৱাটো বন্ধ কৰক। বৰ্তমান অসমক বচাব লাগে বা ইণ্ডিয়াক হওক, গোটেই ইণ্ডিয়া ৱৰ্ল্ড, নট ফৰ ইন ৱৰ্ল্ড বাছ ইটছ অনলি ফৰ ইণ্ডিয়া এণ্ড আসাম। উই আর ইন এ গুড কন্ডিশন নাও, টিল নাও উই আর ইন এ গুড কন্ডিশন। মই দেখা নাই, মই মোবাইলত দেখিবলৈ পাইছোঁ যে এনেকৈ এনেকৈ মানুহ মৰিছে আমেৰিকাত, কিবা হৈছে কিবা হৈছে। বহুত লম্বা হৈ গৈছে ভিডিঅ'টো, ইমান লম্বা কৰিব নালাগিছিলে। কিন্তু এটা কথা সঁচা, আপোনালোকে চৰকাৰৰ কথা মানি চলক, চৰকাৰে যিখিনি কৈছে সেইখিনিয়ে মানি চলক। আমাৰ আৰক্ষী বিষয়া যোনেই হওক, তেওঁলোকো লাগি আছে এতিয়ালৈকে, এতিয়ালৈকেও ঘূৰি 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 তেওঁলোক নোখোৱা নোবোৱাকৈ লাগি আছে, দেখি আছোঁ, চকুৰ আগত দেখি আছোঁ। সেইকাৰণে আপোনালোক প্লিজ, আপোনালোকক হাত জোৰ কৰি কৈছোঁ যে আপোনালোক জাষ্ট ঘৰত সোমাই থাকক, সুৰক্ষিত হৈ থাকক। বাহিৰত যাব আপোনালোক মৰিবতো মৰিবই, নিজৰ মাক দেউতাক মাৰিবতো মাৰিবই, সংসাৰৰ চব মানুহকো মাৰিব। সেইকাৰণে প্লিজ লাষ্ট এটা কথাই, চৰকাৰৰ কথা শুনক, ভিতৰত থাকক। হিমন্ত বিশ্ব শৰ্মা দাই যিখিনি ডিচিশ্যন লৈ আছে, তেওঁ খুব ভাল ভাবি চিন্তিয়ে ডিচিশ্যন লৈছে। কাৰণ কি, তেওঁৰ লগত কাউকো তুলনা কৰিব নোৱাৰে। তেওঁ এজন ব্ৰিলিয়েণ্ট, ব্ৰিলিয়েণ্ট বুলি ক'লেও মিছা হ'ব সেইটো, তেওঁ এজন বহুত জ্ঞানী, চামথিং মানে জ্ঞানী বুলি ক'লেও মিছা, মানে তাতকৈ ওপৰত যি আছে তেওঁ সেইজন এজন মানুহ। সেইকাৰণে তেওঁৰ কথা শুনক, তেওঁৰ মতে থাকক, আপোনালোকৰ ভাল হ'ব। যদি নেথাকে, যদি এনেই অনাই বনাই ঘূৰি ফুৰিবলৈ যায়, দেন নমস্কাৰ, কাইলৈ দেখা হ'ব দেই শ্মশানত। জয় শ্ৰীৰাম। আৰু কেইজন মানুহক নিয়ে, যদি বাচি থাকোঁ তেতিয়া দিম আৰু, আমাকো ক্ষতি কৰিব পাৰে আপোনালোকে, ঠিক নাই ন? জয় শ্ৰীৰাম। বেয়া চেয়া নাপাব, বাছ।